হেই গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই চেনেল। মই একতে আপোনালোকৰ সকলোকে মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে, ময়ো ভালেই আৰু আপোনালোকৰ দোৱাত আশীৰ্বাদত। ছ' ভাবিলোঁ এতিয়া পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। এতিয়া ৰাতিপুৱা হৈ আছে, মানে আমি আজি ওলাইছোঁ যাবলৈ শিৱসাগৰ, যিহেতু মোৰ মান্থলি যিটো চেকআপ থাকে সেইটো কৰিবলৈ কাৰণে। ছ' সেয়াই আৰু ভিডিঅ'টো এতিয়া পৰাই ষ্টাৰ্ট কৰিছোঁ। মই এতিয়া পটাপট গা ধুওঁ, গা ধুই পটাপট ওলাওঁ আৰু ড্ৰেছ এইবোৰ উলিয়াই থৈ দিছোঁ, যিহেতু এইটো কালি লৈছিলোঁ ন, নাগালেণ্ড গৈছিলোঁ, তাৰপৰা এইবোৰ উলিয়াই থৈছোঁ। পিন্ধিম বুলি ভাবিছোঁ, নেজানো পিন্ধো নে নিপিন্ধো, চেঞ্জ হৈ যাবও পাৰে, যদি ভাল নালাগে তেতিয়া নিপিন্ধো। ছ' সেয়াই আৰু, তো এতিয়া পটাপট ওলাই লওঁ, তাৰপিছত আপোনালোকক লগ পাম আৰু আজি দিনটো দেখাই থাকিম কি কৰোঁ, ক'ত যাওঁ, কি কথা, কি বতৰা, গোটেইখিনি দেখাই থাকিম। ছ' তাৰ কাৰণে শেষলৈকে চাব লাগিব মোৰ ভিডিঅ'টো। ছ' শেষলৈকে একদম ভিডিঅ'টো চাই থাকক। হেই এভৰিওৱান, আমি জাৰ্ণি ষ্টাৰ্ট কৰি দিলোঁ আৰু একদম পূৰা এনেকৈ হেৰি কৰি লৈছোঁ, একদম বতাহ মাৰিছে আৰু এইফালে গ্লাছ পূৰা খুলি লৈছোঁ, নহ'লে গাটো বেয়া লাগি আহে যে সেইটো কাৰণে, আৰু বতাহ মাৰিছে সেইটো কাৰণে একদম পূৰা এনেকৈ ঢাকি লৈছোঁ। আৰু মই আজি পিছতে বহিছোঁ কাৰণ আজি আমাৰ লগত আচিকুলো আহিছে। আহি পালোঁ আমি আৰু ৱেইট কৰি আছোঁ দৰ্শনৰ কাৰণে। বহি আছোঁ আৰু গাড়ী ধৰ কৰিবলগীয়া, নহ'লে গাটো একদম বেয়া লাগি আহে যে সেইটো কাৰণে এতিয়া বহি আছোঁ। নেক্সট মাতিব চাগে মোক, যাম আৰু তেতিয়া। এই ইয়াতে আমি আহি গ'লোঁ ক'ত, চেলো আমি ইয়াতে আজি আহিছোঁ আৰু লাঞ্চ কৰিবলৈ। ইয়াতে আচিকুল গৈ আছে আগে আগে, আমি গৈছোঁ। লাগিছে ফুৰিবলৈ আহি, মই আহোঁতে অৱস্থা নাই, এতিয়া অলপ ভাল লাগিছে আৰু। এই কুলা ৰছীডাল ওলাইলে যে চবেই কয় পিন্ধিব লাগে, এতিয়া পিন্ধি থাকোঁ। অ'কে, ইয়ে আ গয়া চিকেন ললিপপ, আ গয়া, এতিয়া খোৱা। ফটো তোলোতে তোলোতে ভিডিঅ' কৰিবলৈ ৰৈ গ'ল, আমিনো কি লাঞ্চ কৰিলোঁ তাকে ফটোকপি দিয়ে আপোনালোকক দেখাই দিছোঁ। ৰাতি হ'লে ভাল লাগে, আন্ধাৰ হৈ যায় ন, এইফালে যাওঁ ব'লা, যাবা নেকি? আৰু এইফালে একদম বেকত এনেকুৱা চকচোন, ইমান ধুনীয়া লাগিছে, মজা। এইফালে চাই দিয়া এবাৰ, এনজয় এনজয়। আৰু এইফালে এইবোৰ ৰুম বনাই আছে চাগে, ৰ'বা ফটোকপি তুলি দিছোঁ। এইফালে আহি দোকান এখনত সোমালোঁ, এহেঁতি দুটাই নিজৰ নিজৰ টি শ্বাৰ্ট ল'লে, কিবা কিবি জাম্পাৰ চাম্পাৰ এইবোৰ কিবা আপাৰ ল'লে আৰু কিবা কিবি, আৰু ময়ো ল'লোঁ আৰু চেণ্ডেল এযোৰ, সেয়াই সেয়া আছি ক'লে, এইটো ল'লে, মিষ্টাৰো কিবা এটা ল'লে, আৰু দুকপিমান ফটো আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ। ছ' কেনেকুৱা লাগিছে জনাব। হেই এভৰিওৱান, গুড মৰ্ণিং। কালি আৰু ৰাতি আহি ভিডিঅ' কৰা নহ'লে, ৰাতি দেৰিয়ে হ'ল আহি পেলাই, আৰু আমি আহি পেলাই ৰাতি তাৰপৰাই জোনস্কায়াৰ পৰাই হেৰি চিকেন বিৰিয়ানী লৈ আহিছিলোঁ, যিহেতু মা যোৱা নাছিলে যে সেইটো কাৰণে মাৰ কাৰণেও লৈ আহিছিলোঁ, ৰাতিও আমাৰ হৈ যাব বুলি ভাবি পেলাই লৈ আহিছিলোঁ। ছ' তাকে খালোঁ ৰাতি, আৰু খাই মেলি শুই থাকিলোঁ, ভাগৰ লাগিলে দেখাবলৈ, সেইটো কাৰণে ৰৈ গ'ল। আৰু আজি নেক্সট ডে' হয়, অকণমান ৰ'দতে বহিছোঁ, একদম মূৰটো পৰা গৰম হৈ গ'ল, সেইটো কাৰণে ষ্টলখন লৈ লৈছোঁ মূৰতে। আৰু আজি আহিব আলহী আমাৰ ঘৰলৈ, মানে সৰু মাইনা এজনী আহিব, তাই
দেখাম বাৰু যিমান পাৰো। সো হে এখন বহি লৈছো, তাৰপিছত যাওঁ আৰু কামত লাগোগে। সো চাই থাকক ভিডিঅটো। আমাৰ ঘৰলৈ আজি একদম কিউট কিউট মাইনা এজনী আহিছে, হয় নাই? হাই কৈ দিয়া। হাই। আৰু তুমি আমাৰ ঘৰলৈ কেলৈ আহিছা কোৱা? আমি ক'ৰবাত থাকিবলৈ আহিছোঁ, সেইকাৰণে সোণাই আণ্টিক ভাল পাওঁ নাই, সেইকাৰণে আহিছোঁ। সোণাই আণ্টিক ভাল পায় সেইটো কাৰণে আহিছে। মোক ক'ত লগ পালা সেইটো কৈ দিয়া। মোক ক'ত লগ পাইছিলা? ঘৰত। ঘৰত লগ পাইছিলা? ঘৰত হয় নাই, সেই হেতাত মিলাদতে লগ পাইছিলা, হয় নাই? নাজাদুলকাহঁতৰ একদম এনেকুৱা ব্লেক কালাৰ শাড়ী এখন দেখিছে নাই, এনেকুৱা এখন ইমান ধুনীয়া দেখিছে, আৰু এনেকুৱা ৰাঙঠি এটা আছে নাই, তেনেকুৱা এটা দীঘল আছে, সেইটো মই বেছিকৈ ভাল পাওঁ। কাৰ মোৰ? অঁ, তেনেকুৱা মই পিন্ধি আছিলোঁ তেতিয়া, হয় নাই? অঁ, তেতিয়া ছোৱালীজনী মোৰ ওচৰলৈ আহিছিলে আৰু ফটো আৰু এনেকুৱা কাৰ্টন এটা আহিছিলে। সোণাই আণ্টি ভাগৰ বহুত ভাল লাগিলে। অঁ, সোণাই আণ্টি ভাগৰ সেইটো বহুত ভাল লাগিলে। তাই মানে মোক এখন মিলাদত লগ পাইছিলে, হয় নাই? এখন সকামত লগ পাইছিলে, আৰু লগ পোৱাৰ পাছত আমি চিনাকি হ'লোঁ, কথা পাতিলোঁ, আৰু মোক ধুনীয়া ধুনীয়া ৰাইমছ কৈ দিলে, হয় নাই? তাৰপাছত আৰু মোক ইমানেই ভাল পায়, দুদিনৰ পিছে পিছে ফোন কৰি থাকে। আৰু আজি ফাইনেলি মাক বাপেক দাদীয়েক চবকে লৈ আমাৰ ঘৰ আহি পাই গ'ল, হয় নাই? সি এতিয়া চাহ তাহ খালে আৰু এতিয়া ভাত খাব, হয় নাই? আজি থকাকে আহিছো, আজি থকাকে আহিছে। আৰু সোণাই আণ্টি ঘৰত এতিয়া থাকিবা নে? থাকিম। থাকিব, মোৰ লগতো থাকিব, হয় নাই? শিলাহাকু। আৰু কোন ক্লাছত পঢ়া কৈ দিয়া? UKG। UKG-ত পঢ়ে আৰু গুৰুকুল ইংলিছ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল UKG-ত পঢ়ে। তাত পঢ়ে তাই দেই। আৰু বালিহাটো পঢ়ো, বেছি দূৰ নহয়, অকণমান দূৰ থাকে, অকণমান দূৰ ঘৰৰ পৰা, অকণমান দূৰ, হয় নাই? আৰু কৈ দিয়া মোৰ লগৰ যদি কোনোবাই চাইছে তেতিয়াহ'লে কমেণ্ট কৰিব, কৈ দিয়া, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব, কৈ দিব আন্টি চেনেলটো, হয় নাই? ঠিক আছে, বাই বাই কৈ দিয়া। এয়া মোৰ আম্মা হয়, আজি মই মোক মেকআপ কৰি দিলে, এয়া আমি এতিয়া যাব ওলাইছো, আমি এতিয়া যাব ওলাইছো, মই থাকিম, মায়ে মই থাকিম, কিন্তু মায়ে মাইনা বা নাহিলে। হে এভৰিওৱান, আলহী গ'ল আৰু এতিয়া মই লৈছোঁ অকণমান চাহ খাবলৈ। আৰু আজি ভাবিছোঁ ভিডিঅ'টো ইমানতে শেষ কৰি দিওঁ। যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিব, তেতিয়াহে গম পাম ভিডিঅ'টো মোৰ কেনেকুৱা হৈছে। আৰু লগতে যদি নতুন কোনোবাই চাইছে মোৰ চেনেলটো তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু নেক্সট ভিডিঅ' এটালৈ অতি সোনকালে আহি আছোঁ আপোনালোকৰ মাজলৈ। টিল দেন, বাই বাই।